नमस्कार आपनालोक सकलोके मय मोर यूट्यूब चेनेल नलिनीकांत डेकालय स्वागतम जनाइछो। आपनालोके निश्चय जाने आमार अहोमत एनुका बहुत विद्यालय आछे जत प्रयोजनत कय शिक्षकर संख्या जथेष्ट कम। आजि हेलो एति बातरी प्रकाश पाइछे आरो एय कथाटुके मय आपनालोक आजि कबर कारणे चेष्टा करिम। मैदो हकल इतिमध्ये आपनालोके गम पाइछे वित्तमंत्री महोदय विधानसभात घोषणा करिछे जे कि 28000 कय बेसि पद आइ पद कि आछे विद्यालय समूहते हक खाली आछे আৰু এই যে পদসমূহ খালী আছে তাক লৈ এটা বাতৰি আজি প্ৰকাশ পাইছে। টেট উত্তীৰ্ণসকলৰ মাজত আশাৰ সঞ্চাৰ। ৰাজ্যত খালী হৈ থকা 28162টা শিক্ষক কৰ্মচাৰীৰ পদ পূৰণ হ'ব এনেকুৱা ধৰণৰ বাতৰিটো প্ৰকাশ পাইছে ষ্টাফ ৰিপৰ্টাৰ 21 জুলাই। ৰাজ্যত খালী হৈ থকা 28162টা শিক্ষক কৰ্মচাৰীৰ অধিকাংশ পদ পূৰণ কৰিবলৈ শিক্ষা বিভাগে বিজ্ঞাপন প্ৰকাশ কৰিব। 1,00,000 শিক্ষিত নিবনুৱাৰ নিযুক্তিৰ অংশ হিচাপে উক্ত পদসমূহ পূৰণৰ ক্ষেত্ৰত পূৰণৰ পদক্ষেপ ল'ব চৰকাৰে। এই সিদ্ধান্তই স্বাভাৱিকতে আশাৰ সঞ্চাৰ কৰিছে ৰাজ্যৰ টেট উত্তীৰ্ণসকলৰ মাজত। অৰ্থাৎ যিহেতু শিক্ষকসকল টেট পাছ কৰাসকলৰ পৰাই দিব লাগিব, গতিকে যিসকলে টেট পাছ কৰি এতিয়ালৈকে চাকৰি পোৱা নাই সেইসকলৰ কাৰণে যথেষ্ট ভাল খবৰ, ভাল হৈছে এই বাতৰিটো। নিম্ন প্ৰাথমিকৰ পৰা উচ্চতৰ মাধ্যমিক পৰ্যায়লৈ খালী হৈ থকা 28162টা শিক্ষক পদৰ বিপৰীতে ৰাজ্যত আছে প্ৰায় অৰ্ধ লক্ষ টেট উত্তীৰ্ণ প্ৰাৰ্থী। উল্লেখযোগ্য যে উচ্চতৰ মাধ্যমিক টেট উত্তীৰ্ণ 2993 জন, উচ্চ মাধ্যমিক টেট উত্তীৰ্ণ 7000, উচ্চ প্ৰাথমিকত 15304 আৰু নিম্ন প্ৰাথমিকত 18900 জন টেট উত্তীৰ্ণ প্ৰাৰ্থীয়ে নিযুক্তি অবিহনে বহি আছে। ইমান এই টেট পাছ কৰা কেণ্ডিডেট এতিয়াও চাকৰি নোপোৱাকৈ আছে বুলি এই বাতৰিটো প্ৰকাশ পাইছে। তাৰপিছত চাওক আপোনালোকে 2012-13 বৰ্ষত টেট অনুষ্ঠিত কৰি বৃহৎ সংখ্যক পদত নিযুক্তি প্ৰদানৰ পাছতে 2019 চনত ৰাজ্য চৰকাৰে পুনৰ টেট অনুষ্ঠিত কৰে। 2019 চনত টেট উত্তীৰ্ণৰ সৰহসংখ্যকেই নিযুক্তি লাভ কৰা নাই। প্ৰাথমিক টেট উত্তীৰ্ণসকলৰ ভিতৰত 20% নিযুক্তি পাবলৈ সক্ষম হোৱা নাই। শেহতীয়া প্ৰাথমিক টেটত অৱতীৰ্ণ হোৱা 376,000 প্ৰাৰ্থীৰ ভিতৰত উত্তীৰ্ণ হৈছিল 34,204 জন। টেট উত্তীৰ্ণ হোৱাৰ উপৰিও প্ৰায় সংখ্যকেই শিক্ষক পদত মৰকলৰ অন্য চৰ্তও পূৰণ কৰি থৈছে। একে হাৰত ক'বলৈ গ'লে আজি তাৰিখত নিম্ন প্ৰাথমিকৰ পৰা উচ্চতৰ মাধ্যমিক বিদ্যালয় পৰ্যন্ত খালী হৈ থকা পদৰ বিপৰীতে যোগ্য প্ৰাৰ্থী আছে দুগুণ। গতিকে এনেকুৱা ধৰণৰ বাতৰিটো প্ৰকাশ পাইছে। যদি সকলো ঠিকে থাকে হয়, বিত্তমন্ত্ৰী মহোদয়ে ঘোষণা কৰা মতে যদি কথাখিনি হয় আৰু শিক্ষা বিভাগে যদি এই এডভাৰ্টাইজ প্ৰকাশ কৰে, নিশ্চয় যিসকলে টেট পাছ কৰি ইতিমধ্যে ঘৰতে চাকৰি নোপোৱাকৈ আছে তেওঁলোকৰ নিশ্চয় এই আশা পূৰণ হ'ব আৰু আমাৰ অসমৰ শিক্ষা জগতৰ ক্ষেত্ৰত যি শিক্ষকৰ অভাৱ আছে সেই অভাৱো নিশ্চয় পূৰণ হ'ব। গতিকে আজি এইটোৱে বাতৰি আছিল। আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পাইছে। ধন্যবাদ।